প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, এইবাৰ আমি আলোচনা কৰিবলগীয়া বিষয়টো হ'ল পৰ্যটকৰ বৰ্ণনাত ভাৰতীয় মহিলা, বিশেষকৈ দাসী, সতী আৰু মহিলা শ্ৰমিকসকলৰ কথা আমি ইয়াত আলোচনা কৰিম। পঞ্চম অধ্যায়ৰ এইটো শেষৰটো ভিডিঅ'। ভাৰতবৰ্ষলৈ অহা পৰিব্ৰাজকসকলে কেতিয়াবা কেতিয়াবা মহিলাসকলৰ অৱস্থাৰ কথাও উল্লেখ কৰিছিল। আমি ইতিমধ্যে কেইবাজনো পৰিব্ৰাজকে ভাৰতবৰ্ষৰ বিষয়ে কোৱা বিভিন্ন কথা আলোচনা কৰিলোঁ আৰু এই পৰিব্ৰাজকসকলৰ মাজৰেই কেইবাজনেও মহিলাসকলৰ বিষয়েও কিছু কিছু কথা উল্লেখ কৰি থৈ গৈছে। বহু সময়ত সামাজিক অসমতাক তেওঁলোকে সাধাৰণ কথা বুলি ধৰি লৈছিল। উদাহৰণস্বৰূপে দাসবিলাকক পণ্য সামগ্ৰীৰ দৰে বজাৰত মুকলিকৈ বিক্ৰী কৰা হৈছিল। পণ্য সামগ্ৰী মানে আচলতে আমি বজাৰত যিবিলাক বস্তু কিনিবলৈ পাওঁ সেই প্ৰতিটো বস্তুকে একো একোটা পণ্য বুলি কোৱা হয় আৰু এই দাসবিলাককো বজাৰত পণ্যৰ দৰে কিনিব পোৱা গৈছিল। ইবন বতুতাই মহম্মদ বিন তুগলকক উপহাৰ দিবলৈ ঘোঁৰা, উট আৰু দাস ক্ৰয় কৰিছিল বুলি জনা যায়। ইবন বতুতাই উল্লেখ কৰিছিল যে দাস দাসীসকলৰ মাজত কেতবোৰ বিভাজনো আছিল। কিছুমান দাসী নৃত্য গীতত পাকৈত থকাৰ বিপৰীতে কিছুমানক ডা ডাঙৰীয়াসকলৰ গতিবিধিত নজৰ ৰাখিবলৈ ৰজাই নিয়োগ কৰিছিল। ঘৰুৱা শ্ৰমিক হিচাপে দাসসকলক ব্যৱহাৰ কৰাৰ উপৰিও বহুতকে পাল্কী বা দোলা কঢ়িওৱা কামতো ব্যৱহাৰ কৰা হৈছিল। সম্ভ্ৰান্ত পৰিয়ালৰ লোকসকলে ঘৰুৱা কামত সহায়ৰ বাবে অতি কমেও এগৰাকী বা দুগৰাকী দাসী নিয়োগ কৰিছিল। ঘৰুৱা কামত ব্যৱহাৰ কৰা দাসীৰ মূল্য কম আছিল। আনহাতে বাৰ্ণিয়াৰে ভাৰতবৰ্ষত প্ৰচলিত সতীদাহ প্ৰথাৰ বিষয়ে উল্লেখ কৰিছিল। তোমালোকে হয়তো সকলোৱে সতীদাহ প্ৰথাৰ বিষয়ে শুনিছা। এই বিষয়ে আমি পিছত আলোচনা কৰিম। মহিলাসকলে কৃষি কাৰ্যৰ লগত জড়িত হোৱাৰ উপৰিও অনা কৃষি কাৰ্যটো লাগি ভাগি দিব লাগিছিল। বণিক পৰিয়ালৰ মহিলাসকলে অৱশ্যে ব্যৱসায়ৰ কাম কাজতো অংশগ্ৰহণ কৰিছিল। তেওঁলোকে আনকি ব্যৱসায় সম্পৰ্কীয় বাদ বিবাদ সম্পৰ্কত আদালতলৈকো গৈছিল বুলি ভ্ৰমণকাৰীসকলৰ টোকাত পোৱা যায়। এতিয়া তোমালোকে চোৱা ইবন বতুতাই দাসী সম্পৰ্কে দিয়া এক ধৰণৰ বৰ্ণনা। এইখিনি তোমালোকৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰকাশ কৰি উলিওৱা অসমীয়া মাধ্যমৰ কিতাপখনৰ পৰা লোৱা হৈছে। ইবন বতুতাই আমাক জনাইছে, সৰুৱেই হওক বা ডাঙৰেই হওক, প্ৰতিজন সম্ভ্ৰান্ত লোকৰ লগতে সম্ৰাটে চোৰাংচোৱাগিৰি কৰিবলৈ তেওঁৰ দাসী একোগৰাকী নিয়োগ কৰিছিল। তেওঁৰ লগতে মহিলা বা চাফাই কৰ্মী নিয়োগ কৰিছিল। এই ধৰণৰ চাফাই কৰ্মীয়ে খবৰ নিদিয়াকৈ মানুহৰ ঘৰত প্ৰৱেশ কৰিব পাৰিছিল। তেনে কৰ্মীক মহিলা দাসীসকলে সংগ্ৰহ কৰি থোৱা সকলো খা খবৰ দিছিল। অধিকাংশ মহিলা দাসীকে ৰহজানী কাৰ্য আৰু সামৰিক অভিযানৰ সময়ত ধৰি আনিছিল। ইংৰাজী ৰেইড শব্দটোক ইয়াত ৰহজানী হিচাপে ব্যৱহাৰ কৰা হৈছে। ঠিক তেনেকৈ বাৰ্ণিয়াৰে বালিকা সতীৰ বিষয়ে উল্লেখ কৰিছিল। তেওঁ এটা বৰ্ণনা দিছিল, লাহোৰত মই এগৰাকী অতি ধুনীয়া গাভৰু বিধৱা সতী যোৱা দেখিছিলোঁ। মই ভাবোঁ তেওঁ খুব সম্ভৱ 12 বছৰ বয়সৰ ওপৰ নহ'ব। বেচেৰী ক্ষুদ্ৰ পানীটো ভয়ানক চিতাখনৰ ওচৰলৈ অহাৰ সময়ত প্ৰায় মৃত যেন বোধ হৈছিল। বেচেৰীৰ মনৰ দুখ বেজাৰ বৰ্ণনা কৰিব নোৱাৰি। তেওঁ মাত্ৰ কঁপিছিল আৰু দুখজনকভাৱে উচুপিছিল। কিন্তু 3 নে 4 জন ব্ৰাহ্মণে জোৰ কৰি সেই অনিচ্ছুক মহিলাগৰাকীক সাংঘাতিক ঠাইডোখৰলৈ লৈ গৈছিল। লগতে এগৰাকী বুঢ়ীয়ে বিধৱাগৰাকীক জোৰকৈ কব মাৰি ধৰিছিল। তেনেকৈ তালৈ নিয়াৰ পিছত তেওঁক চিতাৰ কাঠৰ ওপৰত বহুৱাই দি যাতে তাৰ পৰা ওলাই যাব নোৱাৰে সেইটো নিশ্চিত কৰিবলৈ হাতে ভৰিয়ে বান্ধি পেলাইছিল। আৰু তেনে অৱস্থাত সেই বেচেৰী নিৰ্দোষী মহিলাগৰাকীক জীৱন্তে পুৰি পেলোৱা হৈছিল। মই মোৰ অনুভূতি চেপি ৰাখিবলৈ কষ্ট পাইছিলোঁ আৰু নতুবা সিহঁতৰ উন্মত্ত উল্লাস আৰু প্ৰচুৰ হাহাকাৰ বন্ধ কৰিব পৰা নাছিলোঁ। তোমালোকে যিসকলে সতীদাহ প্ৰথাৰ বিষয়ে শুনিছা, এইটো আচলতে কি হয় যে স্বামীৰ মৃত্যুৰ পাছত মহিলাগৰাকীয়ে চিতাৰ জুইত নিজকে জাহ দিব লাগিছিল আৰু যদি সেইটো কাম নকৰে তেওঁলোকক জোৰ জবৰদস্তিকৈ হ'লেও চিতাৰ জুইত জাপি দিয়া হৈছিল আৰু সেই বৰ্ণনাটোকেই ইয়াত দিয়া হৈছে। চমুকে আমি মহিলাসকলৰ অৱস্থাৰ কথা এইখিনি পালোঁ। এইখিনি কথা আলোচনা কৰাৰ পিছত এটা প্ৰশ্ন হ'ব পাৰে যে ভ্ৰমণকাৰীসকলৰ টোকাত ভাৰতবৰ্ষৰ মহিলাৰ অৱস্থাৰ বিষয়ে কি উল্লেখ আছে আলোচনা কৰা, বা অন্য প্ৰশ্নও হ'ব পাৰে যে ইবন বতুতাই দাসীসকলৰ বিষয়ে কি কৈছিল বা বাৰ্ণিয়াৰে সতীৰ বিষয়ে কি কৈছিল, এই প্ৰশ্নটো হ'ব পাৰে। পৰৱৰ্তী ভিডিঅ'ৰ পৰা আমি আৰম্ভ কৰিম 6ষ্ঠ অধ্যায়, ভক্তি আৰু চুফী পৰম্পৰা।